মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 11 নম্বৰ অধ্যায় পৰিসীমা আৰু কালি নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অংকবোৰ লৈছোঁ। আৰু আজিৰ ভিডিঅ'ত তোমালোকৰ অনুশীলনী 11.2ৰ 2 নম্বৰ অংকৰ পৰা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত 1 নম্বৰ অংকটো কৰা হৈছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'টো নাই চোৱা বা 1 নম্বৰ অংকটো যদি কৰিব পৰা নাই তেন্তে তোমালোকে আগৰ ভিডিঅ'টো চাই ল'ব পাৰিবা। তাৰ লিংক এই ভিডিঅ'ৰ ডেচক্ৰিপশ্যন বক্সত দিয়া আছে। আৰু যদি তোমালোকে লিংক উলিয়াব নাজানা বা বিচাৰিব নাজানা তেন্তে তোমালোকে মোক 7086181834 এই নম্বৰটোত হোৱাটছআপ কৰিব পাৰা। তোমালোকক মই লিংকবোৰ দি দিম। এতিয়া তোমালোকে 2 নম্বৰ প্ৰশ্নটোলৈ মন কৰা। তোমালোকৰ 2 নম্বৰ দিছে 14 মিটাৰ ব্যাসাৰ্ধৰ বৃত্তাকৃতি বাগিচা এখনত কাটাতাঁৰৰ বেৰ অৰ্থাৎ ফেন্স দিবলৈ কিমান দৈৰ্ঘ্যৰ তাঁৰৰ প্ৰয়োজন হ'ব। প্ৰতি মিটাৰ কাটাতাঁৰৰ দাম 55 টকা হ'লে বাগিচাখন বেৰোতে কিমান খৰচ পৰিব? পাই ইকুৱেল 22/7। প্ৰশ্নটো বুজি পাইছানে? প্ৰশ্নটো হৈছে যে এটা বাগিচাৰ কথা কোৱা হৈছে আৰু সেই বাগিচাখন হৈছে বৃত্তাকৃতি, অৰ্থাৎ বাগিচাখন গাৰ্ডেনখন গোল বৃত্তৰ নিচিনা বৃত্ত আকৃতিৰ আৰু সেই বাগিচাখনৰ ব্যাসাৰ্ধটো দিয়া আছে 14 মিটাৰ আৰু এই বাগিচাখনৰ চাৰিওফালে কাটাতাঁৰৰ বেৰ দিবলৈ কিমান দৈৰ্ঘ্যৰ তাঁৰৰ প্ৰয়োজন হ'ব সেইটো উলিয়াব কৈছে। অৰ্থাৎ ইয়াত আমি কি কৰিব লাগিব যে বৃত্তাকাৰ বাগিচাখনৰ আমি যিটো পৰিধি আমি সেইটো উলিয়াই ল'ব লাগিব আৰু ইয়াৰ যিটো পৰিধি হ'ব সেইটোৱেই হ'ব প্ৰয়োজনীয় তাঁৰৰ দৈৰ্ঘ্য। আৰু প্ৰতি মিটাৰ কাটাতাঁৰৰ দাম যদি 55 টকা হয় তেন্তে বাগিচাখনত বেৰোতে কিমান খৰচ পৰিব বুলি কৈছে। আমি প্ৰথমে কি কৰি ল'ম, প্ৰথমে বৃত্তাকৃতি বাগিচাখনৰ আমি পৰিধিটো উলিয়াই ল'ম, তাৰপিছত আমি কিমান খৰচ পৰিব সেইটো আমি উলিয়াব পাৰিম। এতিয়া এই অংকটো কি ধৰণে কৰিবা তোমালোকে চোৱা। প্ৰথমে তোমালোকে এই ধৰণে লিখি ল'বা, নাম্বাৰটো দি ল'বা, চলিউশ্যন বা সমাধান লিখি লিখিবা দিয়া আছে, কমা দিবা, তাৰপিছত লিখিবা যে বৃত্তাকৃতি বাগিচাখনৰ ব্যাসাৰ্ধ, আমাৰ ব্যাসাৰ্ধ দিয়া আছে গতিকে লিখিবা বৃত্তাকৃতি বাগিচাখনৰ ব্যাসাৰ্ধ, কমা দিবা, কমা দি লিখিবা আৰ সমান আমাৰ বাগিচাখনৰ ব্যাসাৰ্ধ দিয়া আছে 14 মিটাৰ গতিকে লিখিবা 14 মিটাৰ। আমি ব্যাসাৰ্ধ কমা দি আৰ কিয় লিখিছোঁ বুজিছানে? ব্যাসাৰ্ধক ইংৰাজীত কোৱা হয় ৰেডিয়াছ, আৰ এ ডি আই ইউ এছ, ৰেডিয়াছ। ব্যাসাৰ্ধক ইংৰাজীত ৰেডিয়াছ বুলি কোৱা হয় আৰু এই ৰেডিয়াছৰ প্ৰথম আখৰটো আৰ আছে আৰু সেইবাবে ব্যাসাৰ্ধক আৰ আখৰটোৰে বুজোৱা হয়। চ' এইটো আমাৰ দিয়া আছিল বাগিচাখনৰ ব্যাসাৰ্ধ, এইটো লিখি ল'লোঁ। তাৰপিছত আমি কি লিখিম যে এতেকে বৃত্তাকৃতি বাগিচাখনৰ আমি লিখিম পৰিধি কমা চি, পৰিধিক চি আখৰে বুজোৱা হয়, ইকুৱেল আমাৰ কি হ'ব 2πr, আমি এইটো লিখিম, হয়নে? যদি বৃত্ত এটাৰ যদি ব্যাসাৰ্ধ দিয়া থাকে তেন্তে আমি পৰিধি নিৰ্ণয় কৰিবলৈ আমি এই সূত্ৰটো প্ৰয়োগ কৰোঁ, চি ইকুৱেল 2πr, হয়নে? তাৰপিছত এইটো সমান চিহ্নটো অলপ সমান চিহ্ন দিয়া, এইটো 2 লিখা, পূৰণ পাই, পাইৰ মানটো ব্ৰেকেটত দিয়াই আছে বা তোমালোকে যদি দিয়া নাথাকে এইটো মনত ৰাখিবা, পাইৰ মান হৈছে 22/7। চ' এইটো 2, এইটো 2 লিখিলোঁ আৰু পাইৰ ঠাইত লিখা 22/7 ইনটু আৰ, আৰৰ ঠাইত আমি কি লিখিম আৰ 14 লিখি দিয়া। এতিয়া হাতেৰে 14 কাটি দিয়া, 7 × 2 = 14। চ' আমাৰ কি থাকিল, 2 × 2 = হ'ল আমাৰ 4, পূৰণ এই 22 লিখা 22, এতিয়াটো পূৰণ কৰা, 4×2 = 8, 4×2 = 8, চ' কিমান পালোঁ আমি 88 আৰু এককটো হ'ব মিটাৰ। তাৰমানে এই বাগিচাখন বেৰ দিওঁতে, বাগিচাখনৰ চাৰিওফালে বেৰ দিওঁতে আমাক প্ৰয়োজনীয় তাঁৰৰ দৈৰ্ঘ্যটো পালোঁ আমি 88 মিটাৰ। চ' এতেকে লিখিবা বৃত্তাকৃতি বাগিচাখন বেৰ দিবলৈ প্ৰয়োজনীয় তাঁৰৰ দৈৰ্ঘ্য সমান 88 মিটাৰ। আমি এই যিটো 88 পালোঁ
এটোৱে হৈছে প্ৰয়োজনীয় তাৰৰ দৈৰ্ঘ্য এতিয়া আমি কি কৰিম আমি এতিয়া খৰচটো উলিয়াম আমাক প্ৰতি মিটাৰ কাটাতাৰৰ দামটো আমাৰ দিয়া আছে লিখিবা যদি প্ৰতি মিটাৰ কাটাতাৰৰ দাম 55 টকা হয় বা হলে লিখিব পাৰা 55 টকা কমা এটা দিবা তেন্তে বাগিচাখন বেৰ দিওঁতে খৰচ পৰিব সমান কি লিখিবা এই যিটো 88 পালোঁ আমি সেই 88 লিখিবা আৰু পূৰণ এই 55 টকা এইটো লিখিবা এইটো পূৰণ কৰি দিয়া এইটো পূৰণ কৰিলে তোমালোকে পাবা 4840 অৰ্থাৎ 4840 টকা চ' এইটোৱে হৈছে বাগিচাখন বেৰ দিওঁতে হ'বলগীয়া খৰচ আশা কৰিছোঁ তোমালোকে 2 নম্বৰ অংকটো বুজি পালা এইবাৰ বলা আমি তোমালোকৰ 3 নম্বৰ অংকটো কৰোঁ তোমালোকৰ 3 নম্বৰত দিয়া আছে কাষৰ চিত্ৰত দিয়া জোখমতে অৰ্ধাবৃত্তাকৃতি ক্ষেত্ৰখনৰ পৰিসীমা নিৰ্ণয় কৰা প্ৰশ্নটো বুজি পাইছানে তাৰমানে কাষত আমাৰ যিটো চিত্ৰ দিয়া আছে এই চিত্ৰটো চোৱা এই চিত্ৰটো কি হয় এইটো বৃত্ত হয়নে নহয় বৃত্তৰ এইটো আধা আৰু সেইবাবে ইয়াৰ নামটো কৈছে অৰ্ধাবৃত্তাকৃতি তাৰমানে বৃত্তৰ আধা আধা আমি কি কওঁ অৰ্ধ অৰ্ধ মানে আধা চ' এইটো হৈছে সম্পূৰ্ণ বৃত্ত নহয় এইটো হৈছে অৰ্ধবৃত্ত মানে বৃত্তৰ আধা চ' এই অৰ্ধাবৃত্তাকৃতি এই ক্ষেত্ৰখনৰ কি উলিয়াব দিছে আমাক পৰিসীমাটো উলিয়াব দিছে আমি যদি এটা বৃত্ত দিয়া থাকে তেন্তে তাৰ পৰিসীমা আমি নিৰ্ণয় কৰিব জানো যদি এটা অৰ্ধবৃত্ত দিয়া থাকে তেন্তে তাৰ পৰিসীমা কেনেকৈ নিৰ্ণয় কৰা হয় আমি এই অংকটোৰ জৰিয়তে শিকিম ইয়াত কেৱল চিত্ৰটো দিয়া আছে আৰু এই যুগটো দিয়া আছে এইটো কি হয় তোমালোকে গম পাইছানে এইটো হৈছে এই বৃত্তটোৰ ব্যাস ব্যাসটো আমাৰ 10 চেণ্টিমিটাৰ দিয়া আছে আৰু আমি জানো যে ব্যাসৰ আধাই হৈছে ব্যাসাৰ্ধ এইটো যদি 10 চেণ্টিমিটাৰ হয় তেন্তে ব্যাসাৰ্ধ হ'ব 5 চেণ্টিমিটাৰ আমি তাৰ পৰা কি কৰি ল'ম আমি এই অৰ্ধবৃত্তটোৰ আমি অৰ্ধ পৰিসীমাটো বা অৰ্ধ পৰিধিটো আমি নিৰ্ণয় কৰি ল'ব পাৰিম আৰু তাৰ লগত আমি এই ব্যাসটো আমি যোগ দিলে এই অৰ্ধবৃত্তাকৃতি ক্ষেত্ৰখনৰ আমি পৰিসীমাটো পাই যাম অংকটো কেনেকৈ কৰিবা তোমালোকে চোৱা প্ৰথমে তোমালোকে তোমালোকৰ বহীত কিতাপত দিয়া ছবিটো পেঞ্চিলেৰে আঁকি ল'বা মই কলমেদি আঁকিছোঁ তোমালোকে পেঞ্চিলেৰে আঁকিবা তাৰপিছত লিখিবা 3 নম্বৰ আছিল আমাৰ অংকটো নহয়নে চলিউশ্যন বা সমাধান দি লিখিবা ইয়াত কমা দি লিখিবা যে অৰ্ধাবৃত্তাকৃতি ক্ষেত্ৰখনৰ ব্যাস কমা ডি ইকুৱেল 10 চেণ্টিমিটাৰ তাৰমানে আমাৰ এইটো যিটো দিয়া আছে এইটো কি হ'ব এইটো ব্যাস হ'ব নহয়নে তোমালোকে যদি চোৱা এইটো এটা হৈছে বৃত্ত হয়নে আৰু বৃত্তৰ হৈছে এইটো কেন্দ্ৰ আৰু এই কেন্দ্ৰৰ মাজেৰে পাৰ হৈ যোৱা ৰেখাডালকে আমি কি বুলি কওঁ ব্যাস বুলি কওঁ আৰু এই ব্যাসে কি কৰে এটা বৃত্তক দুটা সমান ভাগত ভাগ কৰে নহয়নে এই ব্যাসটোৱে কি কৰিছে এই বৃত্তটোক দুটা সমান ভাগত ভাগ কৰিছে যদি আমি এই তলৰ ভাগটো বাদ দিওঁ তেন্তে আমি এই ওপৰৰ যিটো ভাগ আছে এই ভাগটো আমি এই ধৰণে পাম নহয়নে আৰু ইয়াত এইটো যিহেতু ব্যাস গতিকে এইটো কি হ'ব ব্যাস হ'ব হয়নে আৰু সেই গতিকে এই 10 চেণ্টিমিটাৰটো হৈছে এই বৃত্তটোৰ ব্যাস আৰু ই ব্যাসৰ আধাই কি ব্যাসাৰ্ধ হয় গতিকে এইটো 10 চেণ্টিমিটাৰ গতিকে ব্যাসাৰ্ধ হ'ব 5 চেণ্টিমিটাৰ চ' ব্যাস ডি ইকুৱেল 10 চেণ্টিমিটাৰ লিখিবা তাৰপিছত লিখিবা এতেকে ব্যাসাৰ্ধ লিখিবা এতেকে ব্যাসাৰ্ধ কমা আৰ স্মল লেটাৰ আৰ ইকুৱেল কিমান হ'ব 10/2 চেণ্টিমিটাৰ মানে এইটো 5 চেণ্টিমিটাৰ হ'ব 2ৰে যদি আমি 10 কাটোঁ 2×5 = 10 চ' 5 চেণ্টিমিটাৰ তাৰপিছত কি লিখিবা এতেকে অৰ্ধবৃত্তটোৰ বা অৰ্ধাবৃত্তাকৃতি শব্দটো লিখিবা ক্ষেত্ৰখনৰ পৰিধি বুলি লিখিবা পৰিধি কমা চি ইকুৱেল আমি কি লিখিম আমি ইয়াৰ যিটো আধা আমাৰ এটা সম্পূৰ্ণ বৃত্ত হ'লে আমি লিখোঁ চি ইকুৱেল 2πr আৰু যিহেতু আধা গতিকে আমি লিখিম 1/2 × 2πr চ' এইটো 1/2 × 2πr লিখিবা
তাৰপিছত এই দুই দুই কেনচেল হৈ যাব আমাৰ থাকিল পাই আৰ চ' পাই ওৱানটো আছে ওৱান বাদ দিব পাৰোঁ চ' পাইৰ মান লিখিবা তোমালোকে 3.14 ইনটু 22/7ও লিখিব পাৰা 22/7 লিখিলে আকৌ 22ক 7ৰে হৰণ কৰিব লাগিব সেইকাৰণে আমি ডাইৰেক্ট পাই মানটো 3.14 লিখিছোঁ তাৰমানে 22ক 7ৰে হৰণ কৰিলে তোমালোকে এই মানটো পাবা পাই মান তোমালোকে দুই ধৰণে মনত ৰাখিবা এটা তোমালোকে মনত ৰাখিবা পাই ইকুৱেল হৈছে 22/7 আৰু এটা হৈছে পাই ইকুৱেল 3.14 তাৰমানে এই 3.14 মানে 2200 হাতেৰে হৰণ কৰিলে এইটো পোৱা যায় চ' পাই মান 3.14 লিখিলোঁ ইনটু আৰ আৰৰ মান আমাৰ আছে 5 cm চ' 5 cm লিখা তাৰপিছত এইটো পূৰণ কৰি দিয়া এতিয়া 5 × 4 = 20 শূন্য অকলে 2 5 × 1 = 5 পাছে 2 × 7 দশমিকটো দিয়া আৰু 5 × 3 = 15 চ' 15.70 cm এইটো আমি পালোঁ আমি এইটো কি পালোঁ জানানে আমি এই বৃত্তটোৰ আধাৰ এই পৰিসীমাটো পালোঁ এইটো আমি লোৱাই নাই চ' আমাৰ এইটো দিয়া আছে 10 cm চ' এতেকে কি লিখিম যে এতেকে আমি লিখিম অৰ্ধবৃত্তাকৃতি ক্ষেত্ৰখনৰ ইয়াত আমি পৰিধি লিখিছিলোঁ ইয়াত লিখিম আমি পৰিসীমা পৰিসীমা বুলি ক'লে গোটেইখিনি বুজাব এইখিনি আৰু লগতে এইটো পৰিসীমা সমান আমি লিখিম এইটো 15.70 এইটো আমাৰ এইখিনি অংশ আছিল আৰু প্লাছ এইটো 10 লিখিব লাগিব প্লাছ 10 cm হ'ব চ' এইটো যোগ কৰিলে আমাৰ কিমান হ'ব 15.70 আছে আৰু আমাৰ আছে 10 তেতিয়াহ'লে আমাৰ হ'ব 25.70 cm এইটোৱেই হৈছে অৰ্ধবৃত্তাকৃতি ক্ষেত্ৰখনৰ পৰিসীমা আশা কৰিছোঁ তোমালোকে বুজি পাইছা ক'ৰবাত যদি বুজি নাই পোৱা তোমালোকে মোক কমেণ্ট কৰি বা হোৱাটছএপ কৰি তোমালোকে জনাব পাৰা মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিয়া শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকেও ভিডিঅ'টো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয় আৰু লগতে তোমালোকে মোৰ চেনেলটোৰ প্লে'লিষ্ট ছেকশ্যন চেক কৰি চাব পাৰা তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লে'লিষ্ট ধুনীয়াকৈ কৰা আছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লে'লিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰিবা আৰু ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছএপ কৰি জনাবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু ইয়াৰ নেক্সট ভিডিঅ'ত বাকী যিখিনি অংক ৰৈ গ'ল সেইখিনি তোমালোকৰ বাবে লৈ আহিম